নয় নয় না কি বছরের ঘটনা তো কি হয়েছে আজি লঙ্কার যে ট্রাফিক জামর প্রবলেম হয়েছে এই প্রবলেম তো নয় বহুতো বার এস পি অফিস লঙ্কা থানা ডিসিক মানে জানাইছো যে লঙ্কা টাউনের উপরে দিয়ে ডাঙর ডাঙর আঠারো চকিয়া বিশ চকিয়া গাড়িবিল ডাঙর গাড়িবিল ট্রাকবিল রাতেপা আটটার পিছত যাব দিব নালাগে এইবিল বন্ধ করব লাগে এই পিক টাইমত এনেকা একটা কন্ডিশন হয় কোনোবা সিরিয়াস পেসেন্ট থাকিলে একটা এম্বুলেন্স যাব নোৱাৰে স্কুলিয়া ছাত্র যাব নোৱাৰে মানুহে বজাৰত আহিব নোৱাৰে বজাৰৰ পৰা যাব নোৱাৰে ৰাতিপুৱা আটটাৰ পৰা ৰাতি নটালৈকে যদি এই ট্ৰাফিকটো যদি বন্ধ ৰাখে ডাঙৰ গাড়ীবিলাক যদি বন্ধ ৰাখে লংকা এটলিষ্ট টাউনৰ ওপৰত যোৱাটো তেনেহ'লে এই প্ৰব্লেমটো নহয় যেনেকুৱা কণ্ডিশ্যন দেখা গৈছে ভৱিষ্যত দিনত হয়তো ডাঙৰ এটা ঘটনা হ'ব ডাঙৰ এটা এক্সিডেণ্ট হ'ব আৰু এইবিলাক আমি তেতিয়া সমস্যাত ভুগিব লাগিব আৰু এই বাৰ বাৰ কোৱাৰ পিছতো তেওঁলোকে এই পদক্ষেপটো লোৱা নাই বিগত কেইদিন আগত ডিচি অফিচত এটা মিটিং হৈছিলে সকলোৱে তাত আছিলে তাতো এই কথাটো উত্থাপন কৰা হৈছে তেওঁলোকে মাইনোটছত লিখিছে কিন্তু এতিয়ালৈকে এই কামখিনি ইমপ্লিমেণ্ট হোৱা নাই গতিকে আপোনালোকৰ মাধ্যমত আজি আকৌ জিলা প্ৰশাসন পুলিচ প্ৰশাসন সকলোকে মই অনুৰোধ জনাব বিচাৰিছোঁ লংকা অন্তত লংকা টাউনৰ ওপৰেদি এই পিক টাইমত ৰাতিপুৱা আঠটাৰ পিছত যাতে গধুৰ যান বাহনবিলাক নচলে এইবিলাক কণ্ট্ৰল কৰাৰ বন্ধ কৰাৰ যাতে ব্যৱস্থা গ্ৰহণ কৰে সেইখিনি অনুৰোধ